আজি গণেশ চতুর্থী। পবিত্ৰ এই গণেশ চতুর্থীর দিনটোতেই নলবাৰীর এটা মুসলমান পরিয়ালে দেখালে সমন্বয়ের নিদর্শন। নলবাৰী চহৰৰ গণেশ মন্দিৰৰ নামত এবিঘা ভূমি দান করিলে চহৰৰ এই ইসলাম চুবুরীর এটা মুসলমান পরিয়ালে। নলবাৰী চহৰৰ মফিউল হুসেইন, মকিউল হুসেইন, মজিদুল হুসেইন আর মুজাম্মিল হুসেইনৰ পরিয়ালে আজি চহৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত থকা গণেশ মন্দিৰলৈ দান কৰিলে তেওঁলোকৰ এবিঘা ভূমি। নলবাৰীৰ এই গণেশ মন্দিৰটো চৰকাৰী ভূমিত আছিল যদিও আজিৰে পৰা নিজা ভূমিৰ গৰাকী হ'ল এই মন্দিৰটো। মন্দিৰটোৰ বাবে ভূমি দান কৰি ভূমিৰ দলিলতো স্বাক্ষৰ কৰিলে পৰিয়ালটোৱে। যথেষ্ট আনন্দিত হৈছোঁ। দেউতাৰ যিটো ইচ্ছা আছিলে গণেশ মন্দিৰক মাটি আঁকি বিকা দিব। তাৰ নামটো কি আছিলে এবাৰ মোক কৈ দিব। প্ৰয়াত মেছেদ আলী, তেখেতৰ মানে যিটো ইচ্ছা আছিলে তেওঁ আমাক কৈ গৈছিলে যে তোমালোকে মাটি দিবা এটা বিবেচনা কৰি। সেইমতে আমি এবিঘা মাটি তেওঁলোকৰ লগত আলোচনা কৰি দিছোঁ আৰু তাৰে যিখন ৱালখনো আমি কৰি দিছোঁ যাতে তেওঁলোকৰ সুবিধা হয়। চব ধৰ্মটো বিভিন্ন ধৰ্মৰ বিভিন্ন দিশ আছে, কিন্তু ধৰ্মৰ উদ্দেশ্য হ'ল ঈশ্বৰক পোৱা। ইছলাম ধৰ্ম হওক, সনাতন ধৰ্ম হওক, অন্য ধৰ্ম নেগ্ৰাহজনক পোৱা, ইয়াত কোনো ভেদাভেদ নাই। আমি সৰুৰ পৰা সেইটো শিকিছোঁ, ভাল লাগিছে আৰু খুব গৌৰৱ অনুভৱ কৰিছোঁ আৰু খুব সুখ পাইছোঁ। এই চাৰি ভাই ককাৰ পিতৃয়ে মৃত্যুৰ পূৰ্বে পৰামৰ্শ দি গৈছিল গণেশ মন্দিৰত এবিঘা ভূমি দান কৰিবলৈ। আমিয়ে বনাই দিছোঁ পকী দেৱালটো। আমাৰ দেউতাৰেতো ইচ্ছা আছিল কৰি দিয়াৰ কাৰণে, এইখিনি কৰাৰ কাৰণে। মোৰ দেউতাৰ নাম আছিল প্ৰয়াত হাজী মেছেৰ আলী। তেখেত স্মৃতিতে হয়। ধৰ্মৰ গোলটো হ'ল এটা, ৰাস্তাবিলাক অন্য অন্য হয়। আল্টিমেটলি সকলো ধৰ্মৰ গোল এটাই হয়, মানে ওপৰত যেন আছে ঈশ্বৰৰ ওচৰত যোৱা, স্পিৰিচুৱেল ৰাস্তা এটা লোৱা আৰু ভাল এণ্ড ৰিজাল্ট এটা হোৱা। এই মন্দিৰটোৰ আল্টিমেটলি আমাৰ অসমীয়া, আমাৰ নলবাৰী সমাজৰ যদি সুবিধা হয় সিহঁতৰ ভালৰ সম্পত্তি এটা হয় আৰু ভৱিষ্যত এটা আইকনিক গণেশ মন্দিৰ এটা হয়। পৰিয়ালটোৰ এই সিদ্ধান্তই আনন্দিত কৰিছে সকলোকে। নলবাৰীতেই নহয় ৰাজ্যখনতেই সমন্বয়ৰ ই এক মাইলৰ খুঁটিৰূপে বিবেচিত হৈছে। আৰু অধিক মজবুত হৈছে অসমৰ চিৰপৰিচিত সাতাম পুৰুষীয়া সমন্বয় আৰু ঐক্য। পৰিয়ালটোৰ মহানুভৱতাক সকলোৱে কৰিছে ভূয়সী প্ৰশংসা। আচলতে তেওঁলোক একচুৱেলি এটা দেৱতুল্য মানুহ বুলি আমি প্ৰশংসা কৰিব লাগিব। যে ধৰ্ম বৈষম্যতা তাৰমানে পৰিহাৰ কৰি যি আমাৰ ভাতৃত্ববোধৰ পৰিচয় দিলে তেখেতসকলে, আজিৰ পৰা ঠিকনা হ'ল কিন্তু গণেশ মন্দিৰ। হয় হয় হয়, তেখেতসকলৰ এই জ্বলন্ত উদাহৰণ আমাৰ সদায় পৰৱৰ্তী চামে পাই থাকিব। তেখেতসকলৰ নাম একদম সোণালী আখৰেৰে ধ্ৰুৱতৰা হৈ আমি জিলিকি ৰাখিম। ইয়াত আমি প্ৰতিশ্ৰুতি দিছোঁ আৰু এনেকুৱা স্থানত এনেকুৱা এটা সুবিধা দি আমাৰ যি আমাৰ সনাতন ধৰ্মৰ ধৰ্মীয় লোকসকলক যি এটা উপহাৰ দিছে তাৰ কাৰণে তেখেতসকলক ধন্যবাদ দিছোঁ। কেমেৰা পাৰ্চন কৃষ্ণৰ সৈতে নলবাৰীৰ পৰা ব্ৰজেন তালুকদাৰ, নিউজ লাইভ।